হে এক্সপিৰিয়েঞ্চ ৱেলকাম বেক টু দ্য চেনেল চ' এক্সপেৰিয়েঞ্চ আজিৰ ভিডিঅ'টো হ'ব আমাৰ বি টি আৰত বা বডোলেণ্ড টেৰিটৰিয়েল কাউন্সিলত চি এছ বিত নতুনকৈ জব ওলাই আহিছে সেইটো ট'টেল টেনটা ডিপাৰ্টমেণ্টৰ পৰা এই জবখনটো আহিছে চ' ইয়াতে আপোনালোকে চাব পাৰিব নেম অফ দ্য ডিপাৰ্টমেণ্ট দিয়া হৈছে চ' এইটো হ'ল আপোনাৰ ডাব্লিউ চি ডি চইল কনজাৰ্ভেশ্যন হেণ্ডলুম এণ্ড টেক্সটাইল ডিপাৰ্টমেণ্ট লিগেল মেট্ৰলজি হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ লেণ্ড ৰেভিনিউ এন ডি এম ডিপাৰ্টমেণ্ট কোঅপারেটিভ ডিপার্টমেন্ট ট্রাইবল আফেয়ার্স ফরে এন্ড আই এন পি আর ডিপার্টমেন্ট সো এই ডিপার্টমেন্টত আছে আর লাস্ট এটা আর ডিপার্টমেন্ট আছে স্কিল এমপ্লমেন্ট এন্ড এন্টারপ্রিনারশিপ ডিপার ডিপার্টমেন্ট সিট সো বহুতে ভাবিব যে ভাববো গভর্মেন্ট জব বলে কিন্তু এই গভর্নমেন্ট জব নয় গাইজ গভর্নমেন্ট ইয়ে ফে থকা এটা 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 অৰ্গানাইজেশ্যন হয় এইটো গভৰ্ণমেণ্ট জব নহয় ইয়াৰ চেলাৰীটো যদি কয় গাই ইয়াৰ চেলাৰীটো টেন থাউজেণ্ড টু টুৱেলভ থাউজেণ্ড বা মেক্সিমাম ফিফটিন থাউজেণ্ডৰ পৰাই ইয়াৰ বেছি নহয় ছ' ইয়াতে কি কি প'ষ্ট আছে ইয়াতে আপোনালোকে চাব পাৰে পিয়ন আছে ৱাৰ্ড বয় আছে ৱাৰ্ড গাৰ্ল আছে ফিমেল এটেণ্ডেন্স প্ৰচেছৰ ছাৰ্ভাৰ প্ৰচেছৰ ছাৰ্ভাৰ ডাৰ্ক ৰুম এটেণ্ডেন্স চকীদাৰ নাইট চকীদাৰ যোগালী ছুইপাৰ মাহুদ প্লানটেশ্যন মালি হেন্ডমেন ওয়ার্কশপ এটেন্ডেট সো এইবিল গ্রেড ফোর ভেকেন্সিজবিলা আছে ইস্তে ওকে সো ইয়ার পিছন যদি আপনারা চায় এডুকেশন কালিফিকেশন্ট সো ইস্যু মেট্রিক পাস হলে আপনার এপ্লাই পাৰিব যদি আপনার মেট্রিক পাস করে পে হায়ার সেকেন্ডারি পাস করেছে বা গ্রেজুয়েশন পাস করেছে তথাপিও আপনার এই অপ্লাই করব এপ্লাই করব ইয়াতে এপ্লাইৰ কাৰণে লিমিটেশ্যন দিয়া নাই ছ' ইয়াৰ পিছত আপোনালোকে চাব পাৰে ইয়াতে ক্লাছ এইট পাছ মিনিমাম দিয়া আছে নাইট চকীদাৰ চকীদাৰ চোকালি প্লেণ্টেশ্যন বা মালিৰ বা হেণ্ডিমেনৰ কাৰণে ইয়াৰ পিছত লাষ্টত আছে আপোনাৰ ৱৰ্কশ্বপ এটেণ্ডেঞ্চ চ' ৱৰ্কশ্বপ এটেণ্ডেঞ্চত ইয়াতে আছে এইচ এছ এল চি প্লাছ ডিপ্ল'মা ইন ইঞ্জিনিয়াৰিং ট্ৰেড ফ্ৰম গভৰ্ণমেণ্ট ৰেকগনাইজড ইনষ্টিটিউট চ' এইটো কৰিছে ইয়াতে ট'টেল আপোনালোকে চাব পাৰে ইয়াতে ওৱান নাইণ্টি ওৱান আৰু দুটা প'ষ্ট ট'টেল ওৱান নাইণ্টি থ্ৰীটা ভেকেঞ্চিছ ওলাই আহিছে ছ' গাইছ ইটো যে এডভাৰটাইজমেণ্ট এইটো মই ৱেবচাইটত বহুত বিচাৰিছোঁ কিন্তু ৱেবছাইটত বিচাৰি পিনি মই পোৱা নাই কিয়নো ইটো যে এডভাৰটাইজমেণ্ট ইটো এডভাৰটাইজমেণ্টত ৱেবছাইট দিয়া হোৱা নাই ইটো এডভাৰটাইজমেণ্টত ৱেবছাইট নায়ে মানে ৱেবছাইটত যাব যাই পিনি চাবৰ কাৰণে ইয়াতে ৱেবছাইট দিয়াই নাই চ' কেনেকৈ পালোঁ মই এইটো এডভাৰটাইজমেণ্টটো ইটো এডভাৰটাইজমেণ্টটো মই পাইছোঁ ফেচবুক পেজত ফেচবুক পেজত এটা ইউ পি পি এলৰ পলিটিচিয়ান হ'ব লাগে এই মানুহটো মানুহজন মই প্ৰফাইলটো দেখা পাইছোঁ ইউ পি পি এলৰ প্ৰফাইল চ' ইউ পি পি এলৰ পৰাহে ইটো এডভাৰ্টাইজমেণ্টটো আহিছে এজন পলিটিচিয়ানটোহে ইটো আপলোড কৰিছে গাইজ চ' এইটো কাৰণে আপোনালোকে যদি পলিটিচিয়ান পাৱাৰ নাই তেনেহ'লে এইটো জবটো পাবৰ কাৰণে অলপ মানে আপ মই কি ক'বলৈ বিচাৰিছোঁ আপোনালোকে গমেই পাইছে কেইজন ন চ' সেইটো কাৰণে যোনে এপ্লাই কৰে আপোনালোকে এপ্লাই কৰি লওক আৰু যোনে এপ্লাই নকৰে নকৰিলেও হ'ব কিয়নো ইয়াতে পইচা বিচাৰিছে গাইজ চ' আপোনালোকে চাব পাৰিব যোনে যোনে এছ টি বা এছ চি চ' এশ টকা দিব লাগিব আৰু যোনে যোনে মানে আদাৰ কেটাগৰিজ তেওঁলোকে ওৱান ফিফটি পইচা দিব লাগিব আই পি অ' কাটিব লাগিব অ'কে ইয়াৰ পিছত এইটো হ'ল আপোনালোকৰ এডভাৰ্টাইজ ফৰ্ম ইয়াতে ফিল কৰি পিনে আপোনালোকে দিব লাগিব চ' লগতে ইয়াতে অনলি বি টি আৰৰ মানুহ বা বি টি আৰ কেণ্ডিডেট অ'নলি কেন এপ্লাই দিছ পষ্ট বিকজ হেয়াৰ বি টিচি এৰিয়া ৰেচিডেন্স চাৰ্টিফিকেট ইয়াতে ৰেকুৱাইড কৰিছে অ'কে বি টি চি এৰিয়া ৰেচিডেন্স চাৰ্টিফিকেট ইয়াতে লাগিব ছ' গাইছ মই এইটো এডভাৰ্টাইজমেণ্টটো মই ফেচবুক পেজত মই পাইছোঁ মই আকৌ কৈ দিছোঁ এজন মই দেখা পাইছোঁ ইউ পি পি এলৰ পৰা এইটো আপলোড কৰা হৈছে ঠিক আছে ঠিক আছে গাইছ আৰু ইয়াতে কোনো ৱেবচাইট দিয়া হোৱা নাই ইয়াতে এইটো এপ্লিকেশ্যনত আৰু মই ইটো ইটোৱে ক'ব বিচাৰিম যে গাইছ যে ডাব্লিউ সিটি উইমেন এন্ড চাইল্ড ডেভেলপমেন্ট এই আমার বহুতবার বারে বারে ইন্টারভিউ হয়ে থাকে কিন্তু এই ইন্টারভিউ ফ্রি হয়ে গাইজ কোনো পয়সা লওয়া নহে ফ্রিয়তে ইন্টারভিউ হয়ে থাকে ঠিক আছে সো কাৰণে মানে এই ডাউট লাগিছে কেউলকে হান্ড্রেড রুপিজ পয়সা বিচাৰিছে বা ওয়ান ফিফটি ফর জেনারেল কেন্ডিডেট এইটো বস্তুটো মই মানে ভাল লাগা লগতে আর এডভার্টাইজমেন্ট ওয়েবসাইটত দিবা লাগিছিল কিন্তু ওয়েবসাইটত তেওলোকে এটা পলিটিক্যাল গ্রুপ এটা পার্টি হয় ইয়াত এইটো আপলোড কৰি দিছে সো আপনার কি করে এপ্লাই কৰে না এইটো আপনল ওপৰত সো থ্যাংক ইউ গাইস হ্যাপ এ গুড নাইট